এতিয়া এই মেটাবলিজিমৰ কথা এটা শুনো যে সাধাৰণতে মই ক্ষীণ মোৰ মেটাবলিজিমটো ফাষ্ট হয় মোৰ লগৰ এজন মেবি সি শকত হয় তাৰ মেটাবলিজিম হয়তো শ্ল' হয় এই দুটাৰ মাজত হেল্ডি কোন যে বহুতে কয় তুমি বেছি ক্ষীণ কোনোবাই কয় তুমি বহুত বেছি শকত এই হেল্ডি টাৰ্মটো আমি কাৰ ওপৰত ইউজ কৰিব পাৰোঁ মানে ইয়াৰে মাজত হেল্ডি শকত বা ক্ষীণ এতিয়া আমাৰ অসমত যদি হেল্ডি বুলি কথা শকতটো মইতো একেবাৰে চলি তো খাবা নিদিম ত মানে কিন্তু আচলতে কথা সেইটো নহয় শকত বা ক্ষীণ বুলি নহয় যদি মানুহজনৰ সেই বয়স হিচাপত যদি মাচেল মাছটো ঠিকে আছে মানে আৰু মানুহজনে যদি চিৰি বগাই যাওঁতে যদি শোপোৱা নাই হা আৰু মানুহজনৰ যদি তোমাৰ হেল্থ বুলি ক'ব লাগিলে চাইক'লজিকলো আহি গ'ল তোমাৰ বেলেঞ্চ যদি চাইক'লজিকেলি যদি বেলেঞ্চ হৈ আছে মানুহজনে যদি এইটো তোমাৰ আমি যিটো ডিছকাছ কৰিলোঁ ছেক্সুৱেল লাইফটো যদি মানুহজনৰ ঠিক ঠাক চববিলাক বস্তু মানে এইটো মানে ট'টেল এটা হেল্থ হেল্ডি মানুহ বুলি ক'ব পাৰা আৰু বাকী তুমি শকতখিনি বুলি যেতিয়া তোমাৰ যিটো তোমাৰ ক্ৰাইটেৰিয়া আছে নহয় ইমান বয়সৰ ইমান হাইটৰ মানুহজন ইমান হ'ব লাগে এইটো এটা এটা বি এম আই নাই নাই মানুহৰ হেল্থটো মানুহৰ মুখত গম পায় অ'কে তুমি এজন মানুহক মই এজন মানুহক চাই পিনে ক'ব পাৰিম মানুহজনৰ ফেটিলিভাৰ আছে নাই মুখত চালে গম পাওঁ ফেটিলিভাৰ আছে নাই ইনচুলিন ৰেজিষ্টেঞ্চ আছে নাই মুখত ডিঙিৰ কাষত চালেই মই গম পাই যাম বা ভৰিৰ তলুৱা চালে গম পাই যাম চ' এইবোৰ মানে তোমাৰ তোমাক দেখিলে গম পাই যাব হেল্ডি অ'কে থেংক